이 분이 I am a man. Jepidas, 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 Jepidas,
আসলে মই বন্ধুলৈ গৈছোঁ বনা কথা বিলাক খুলি কাৰণ কুলদাক পাইছোঁ প্ৰায় 50 বছৰ, প্ৰভাদাকো পাইছোঁ প্ৰায় 50 বছৰ, অন্যজনক গগৈ পাইছোঁ 40 বছৰ। গতিকে এইখিনি কথা মই বহি বহি মঞ্চনবিলাক অকণমান আনপ্ৰিপেয়াৰ্ড হৈছোঁ কি ক'ম বুলি, মই বেছি কথা নকওঁ, মই বেছি কথা নকওঁ, এইটো মই বেছি কথা নকওঁ, এইটো নহয় দেই, কম কথাই কওঁ। কথাটো হ'ল কি, এটি গীতেৰেই কুলদাই এটি গীত গাইছিলে, শেষ মন্দ চাৰ গান, তেওঁলোকৰ জীৱনৰ ওপৰত গোটেই গানটো নাগাওঁ মই, কম গাম। সেই গানটোৰে তেওঁলোকক শ্ৰদ্ধা জনাইছোঁ আৰু সদৌ গুৱাহাটী ছাত্ৰ সন্থাক মই ধন্যবাদ দিছোঁ এনেকুৱা ধৰণৰ অনুষ্ঠান কৰি থাকে যে গানৰ হওক শিল্পীৰ কাৰণে হওক, আৰু এই অনুষ্ঠানটো এটা শিল্পীৰ অনুষ্ঠান আচলতে, গতিকে মই তেওঁলোকক ধন্যবাদ দিছোঁ। পবিত্ৰ ভট্ট, দীপাংকৰ দাস আৰু আমাৰ বিপুল ৰাভা, চাৰিজন গাঁও কোনোদৰে গীত আছিলে শেষক মন্ত্ৰ লিখা, এই তিনিজন মানুহৰ লগতে বস্তুটো খাপ খাই যায় চাৰিটা লাইন। মই যেন এটা এটা জীৱন আহিলে, এতিয়া ইয়াৰ পিছৰ জীৱনটো ক'ত গৈছে কোনেও নাজানো, আমি এইটো এটা বেলেগ লাইফ। মই যেন এটা বাথৰুৱা জোৱাই জীৱন যায়, য'তে বাছে তাতেই আকৌ জিৰণি হৈ যোৱা। মই যেন এটা পার হই মই অহা চিনি আগলৈ যোৱাৰুই, মই অহা চিনি আগলৈ যোৱাৰু, আগলৈ যাবলৈ বাকী থকাখিনি এতিয়া সম্ভৱ, আগলৈ যাবলৈ বাকী থকাখিনি দ্বিতীয় যাত্রা দেখেন জেপিদাক ধন্যবাদ জানালো, আমাৰ মাজত থকা শিল্পী লোকনাথ গোস্বামী, লোকনাথ দাস গোৱা সৰ্বক্ষ বৰ্তমান জনালোঁ।